হেল্ল' এভৰিওৱান, ক্ৰেফটিং এণ্ড ফুড ৰেচিপি চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আকৌ এটা নতুন ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিলোঁ। আজি মই বনাব লৈছোঁ তাৰমানে ৰঙালাও ফ্ৰাই। ৰঙালাও ফ্ৰাই খাবলৈ বহুতেই টেষ্টি নহয় জানো, আপোনালোকে চাগে নিশ্চয় জানেই। বেগুন ফ্ৰাইটো যেনেকৈ আমি ভাল পাওঁ, ৰঙালাও ফ্ৰাইটো আমি তেনেকৈ ভাল পাওঁ। আৰু বহুতে ৰঙালাও ফ্ৰাই তাৰমানে ইমান নকৰে যিমান বেঙেন ফ্ৰাইটো কৰি ভাল পায়। তাৰ বাবে মই লৈছোঁ ৰঙালাওখিনি, আপোনালোকে দেখিছে মই ভালকৈ কাটি ল'লোঁ। অলপ পাতলকৈ মই ৰঙালাও কেইডোখৰ কাটিছোঁ আৰু ধুই মেলি পৰিষ্কাৰ কৰি ল'লোঁ। এতিয়া মই ইয়াত কি কি এড কৰিলোঁ তাকে আপোনালোকক কৈ গৈছোঁ। প্ৰথমতে মই ৰঙালাও কেইডোখৰত দিলোঁ নিমখ, তাৰপিছত দিলোঁ মই হালধি, তাৰপিছত দিলোঁ আদা নহৰু পেষ্ট অলপ, আৰু মই ইয়াত দিছোঁ জালুক গুড়ি। জালুক গুড়িটো আপোনালোকে বেগুন ফ্ৰাই কৰক নহয় আপোনালোকে ৰঙালাও ফ্ৰাই কৰক বা পটল ফ্ৰাই কৰক বা ভাতকেৰেলা ফ্ৰাই কৰক, আপোনালোকে অলপ তাত জালুক গুড়ি ইউজ কৰিব। আপোনালোকে যদি জালুক গুড়ি ইউজ কৰে খাবলৈ বহুতেই টেষ্টি হয়, আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন। সেইখিনি মই ভালকৈ তাৰমানে হাতেৰে সানি ল'লোঁ, বস্তুখিনি দি পিনে যেনেকৈ হালধি জালুক গুড়ি এইবোৰ দি পিনে মই ভালকৈ সানি ল'লোঁ। এতিয়া মই বেচনখিনি ৰেডি কৰিছোঁ ফ্ৰাই কৰিবৰ কাৰণে। বেচন মই লৈছোঁ চামুচখিনি দুচামুচ, ইয়াত মই অকল দিছোঁ নিমখ অলপ আৰু দিছোঁ অলপ বেকিং পাউডাৰ, ইয়াত মই হালধি দিয়া নাই। আৰু অলপ পানী দি পিনে মই অলপ ডাঠ এটা পেষ্ট বনালোঁ। খুব পাতল পেষ্ট আপোনালোকে নবনাব, ফ্ৰাই কৰিলে তাৰমানে বেগুন ফ্ৰাই বা ৰঙালাও ফ্ৰাই কৰিলে আমাৰ তাৰমানে বেচনৰ পেষ্টটো অলপ ডাঠ হ'ব লাগে। পাতল হ'লে তাৰ ওপৰ যিটো লেয়াৰ বহে নহয় জানো, সেই লেয়াৰটো তাৰমানে একেবাৰে পাতল হয়, ৰঙালাও কেইডোখৰ ওলাই পৰে বা বেগুন কেইডোখৰ ওলাই পৰে। এতিয়া মই সেই বেচনত তাৰমানে ৰঙালাও কেইডোখৰ ডিপ কৰিছোঁ আৰু ডিপ কৰি পিনে গৰম তেলত এইধৰণে ফ্ৰাই কৰিছোঁ। আজি এটা সৰু ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। অতি কম সময়ৰ ভিডিঅ'তে মই ভিডিঅ'টো শেষ কৰিব বিচাৰিছোঁ, প্ৰায় 3 মিনিট বা 3.5 মিনিটৰ ভিডিঅ' হয়। আপোনালোকে শেষলৈকে ভিডিঅ'টো চাব বুলি আশা কৰিছোঁ, আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে নিশ্চয় এটা লাইক আৰু কমেণ্ট কৰিব। এতিয়া মই এইধৰণে ফ্ৰাই কৰিম, আৰু ফ্ৰাই কৰোঁতে কিন্তু টাইম লাগে, আপোনালোকক মই কৈ দিছোঁ। আপোনালোকে যদি ষ্টিমটো বঢ়াই দিয়ে আৰু সোনকালে যদি ফ্ৰাই কৰিব লাগে বা সোনকালে যদি আপোনালোকে বস্তুটো বনাব বিচাৰে তেতিয়াহ'লে খাবলৈ ইমান টেষ্টি নহ'ব। আপোনালোকে কম ষ্টিমত লাহে লাহে সিজিবলৈ দিব, তেতিয়া আমাৰ ভিতৰৰ ৰঙালাও ডোখৰ সিজি যাব আৰু লগতে আমাৰ বেচনখিনিতো সিজিবই। ৰঙালাও কেইডোখৰ সিজা, ভিতৰৰ ৰঙালাওটো সিজা বেছি প্ৰয়োজন হয় জানো। মই এতিয়া কম ষ্টিমত তাৰমানে ৰঙালাও কেইডোখৰ ফ্ৰাই কৰিছোঁ, আৰু ফ্ৰাই কৰা কামটো হৈ গ'লে মই আপোনালোকক চাৰ্ভ কৰি দেখুৱাম। আশা কৰোঁ আপোনালোকে নিশ্চয় এইটো প্ৰচেছত এবাৰ ৰঙালাও ফ্ৰাই কৰি চাব, খাবলৈ বহুতেই টেষ্টি হয়। আৰু যিসকল নতুন ভিউৱাৰ আছে মোৰ চেনেলটো চাইছে তেওঁলোকক মই অনুৰোধ কৰোঁ তেওঁলোকে যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে আৰু ওচৰত থকা বেল আইকনটো যাতে প্ৰেছ কৰে, কাৰণ তেতিয়াহে মোৰ নতুন ন'টিফিকেশ্যন তেওঁলোকে সোনকালে চাবলৈ পাব। এয়া আমাৰ ৰঙালাও ফ্ৰাই ৰেডি হৈ গ'ল, খাবলৈ বহুতেই টেষ্টি। তেতিয়াহ'লে আজি মই আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ, নমস্কাৰ।